लाइव आरले स्वागतम स्टूडियोत में पापोरी प्रथम तो खबर नागरिकत्व संशोधन आईन और बिरोधितारे आज राज्यजुरी आसुर प्रतिबाद 12 घंटिया अनशन आसुर आंचलिक और जिला पर्यायर प्रतिबाद सब्यस्त करिছে आसुए महानगरी दीघली पुखुरी पारतो आसुर 12 घंटिया अनशन कार्यसूची मंगलबारे बीजेपी निर्वाचनी प्रकाशर समयतो बीजेपीर इस्तेहार प्रकाशर समयतो बीजेपी राज्य सभापति जे पी नड्डाय सरकार गठনৰ পিছতে অসমত কা বলবৎ কৰাৰ ঘোষণা কৰাৰ পিছত ক্ষুভিত হৈ পৰিছে সৰু অসম ছাত্ৰ সন্থা শেহতীয়াকৈ আছুৰ কাৰ্যনিৰ্বাহক নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে প্ৰতিবাদ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। পুনৰ কৈছো নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে আজি আছুৱে ৰাজ্যজুৰি প্ৰতিবাদ সাব্যস্ত কৰিব। 12 ঘণ্টিয়া অনশন কাৰ্যসূচী গ্ৰহণ কৰিছে আছুৱে। আঞ্চলিক আৰু জিলা পৰ্যায়ত প্ৰতিবাদ সাব্যস্ত কৰিব আছুৱে। মহানগৰী দীঘলী পুখুৰী পাৰত আছুৱে 12 ঘণ্টিয়া অনশন কাৰ্যসূচী গ্ৰহণ কৰিব। মঙলবাৰে বিজেপি নিৰ্বাচনী ইস্তেহাৰ প্ৰকাশৰ সময়ত বিজেপিৰ ৰাজ্য সভাপতি জে পি নাড্ডাই চৰকাৰ গঠনৰ পিছতে অসমত কা বলবৎ কৰাৰ ঘোষণা কৰাৰ পিছত সৰু অসম ছাত্ৰ সন্থা ক্ষুভিত হৈ পৰিছে আৰু শেহতীয়াকৈ আছুৰ কাৰ্যনিৰ্বাহক কটো নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতাৰে প্ৰতিবাদৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছিল। অৰ্থাৎ যেহেতু আজি মোদী অসম ভ্ৰমণৰ সময় গতিকে এই সময়ছোৱাত কা বিৰোধিতাৰে ৰাজ্যজুৰি আছুৱে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু আমি ইতিমধ্যে কৈছো যে 12 ঘণ্টিয়া অনশন কাৰ্যসূচী গ্ৰহণ কৰিছে আছুৱে। কা বিৰোধিতাৰে অনশন কাৰ্যসূচী ভাস্কৰ আছে আমাৰ হৈতে ভাস্কৰে আমাক অধিক জনাব। ভাস্কৰ পুনপতিয়া সংযুক্ত হৈছে আপোনাৰ হৈতে। साक पापुरी जोकाली जेहेतु जी बीजेपीर जी इस्ताहार प्रकाश पाइसिले तार एटा कथा स्पष्ट भाव उल्लेख आछिले आरो हे कथा आनुष्ठानिकभावे घोषणा करिसिले बीजेपीर केन्द्रीय जिगरा सभापति आछे जे पी नड्डा तेव स्पष्ट भावे कइसिल जेतिया जे सरकार अहार पाछत तेनके जी सजने का हे का तेनके बलबत करिब आरो तार पाछते आजि निखार भागपर आसलते तेनके आसुए घोषणा करिसिले जे आजि समग्र असमत तेनकर जी प्रतिबाद हे प्रतिबाद आरम्भ करिसे आरो आजि अनशन कार्यक्रम तेनके बहिसे एमुत दीघलीपुखी पारत आछो दीघलीपुखी पारर सामग्रिक परिवेश मैं मुहूर्त देखा चेष्टा कर देखिए पा गई से जीतु काक आसलते आसुर पर आरम्भ कर जी बाकी जी संगठन सभी संगठनसमूहे बहु समय आसलते जी प्रतिबाद अब्याहत रखिले कि मजत आसलते करोनार समयसूत किछु परिमाणे हलो जी प्रतिबाद सीमित होइसिल और तार पाছত पुनरबार आसलते यह आंदोलन क्षिप्त हो तोलार समयते जोकाली जे पी नड्डाय गुवाहाटीत आसलते आनुष्ठानिक घोषणा करिसिल जे तेलुকক जेतिया सरकार आहिब तार पाछते तेलुके जी का हे का बलबत करिब और यह मुहूर्त सेई समयते मुख्यमंत्री हक जी राज्यिक बीजेपी सभापतिगराकीয়ে এটা কথা উল্লেখ কৰিছিল যে এতিয়া সেই जी কা বলবৎ সেয়া আচলতে সংসদীয় যেহেতু সংসদত আচলতে উত্থাপিত হৈছে এই ক্ষেত্ৰত বিধানসভাই কোনো ধৰণৰ আচলতে ইয়াত ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে অৰ্থাৎ তেওঁলোকে হাত দাঙি দিয়া বুলি ক'ব লাগিব তেওঁলোকে যি জে পি নড্ডা যি সুৰতে সুৰ মিলাইছিল আৰু তাৰ পাছতে এই মুহূৰ্তত যি অনশন সেই অনশন সমগ্ৰ ৰাজ্য সমন্তভাৱে গুৱাহাটীতো অব্যাহত আছে আমি পোনপটীয়াকৈ আছুৰ কৰ্মীসকল আছে মই তেওঁলোকৰ কাষলৈ যাম তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যোৱাকালি যি বিজেপিৰ ইস্তাহাৰ প্ৰকাশ পাইছিলে তাত স্পষ্টভাৱে জে পি নড্ডাই ঘোষণा करिছিলে सरकार अहार का बलबत हम और लक्षणीय विषय मुख्यमंत्री और राज्यिक बीजेपी सभापतिगराकीয়ে কৈছিলে इतना संसद जी बस्तु उत्थापन होता है विधानसभा एक नए गए आज जी आक आंदोलन आरम्भ होते गोटे विषय तो সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত आज समग्र राज्यर प्रतिखन जिला सदर এই কাৰ বাতিলৰ দাবী आज अनशन कार्यसूची रूपायण और आमार स्पष्ट कथा हल का बातिल हब लगे का बातिल नोहालेक आम क्षांत नाथको कार आरम्भणिर पराय सदৌ असम छात्र सन्थार असমৰ जनसाधारणे का बातिलर दाबीत आंदोलन करिছিলে आरो यार मूल कथाटोৱে हल जे असমৰ পৰা अवैध बांग्लादेशी बहिष्कार हब लगे और यही असমৰ পৰা बांग्लादेशी बहिष्कार কৰিবলৈ যাওঁতে 1979 চনৰ পৰা 85 চনলৈ নিৰৱচ্ছিন্ন 6 বছৰ আন্দোলন কৰাৰ পিছত অসম চুক্তি ৰূপায়ণ হৈছিল আৰু অসম চুক্তিখন ৰাষ্ট্ৰীয় প্ৰতিশ্ৰুতি এই ৰাষ্ট্ৰীয় প্ৰতিশ্ৰুতিক ধূলিসাৎ কৰি কেন্দ্ৰত বিজেপি চৰকাৰ অহাৰ পিছত 2014 চনলৈকে অসমত অবৈধ বাংলাদেশী ৰক্ষণাবেক্ষণ দিয়াৰ যি চেষ্টা চলাই এই কা আনিলে তেওঁলোকৰ সংখ্যা আছেই বাবে সংসদত এই বিল তেওঁলোকে আইনত পৰিণত কৰিলে গৰে তাৰ পিছতো সমগ্ৰ অসমত ইয়াৰ প্ৰতিবাদ হৈছে অসমৰ জনসাধাৰণে নামানে 2016 চনত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কি কৈছিল যে 16 মেৰ পিছত অবৈধ বাংলাদেশীয়ে তালি তপলা বান্ধিব লাগিব বুলি কৈছিল গৰে তেওঁ এগৰাকী মিছলীয়া প্ৰধানমন্ত্ৰীত পৰিণত ইফালে 2014 চন আনফালে তেওঁ 2016 চনৰ মে মাহৰ পৰা অবৈধ বাংলাদেশী তালি টোপলা বান্ধি যাব লাগিব বুলি কৈছিল, কিন্তু দুটলীয়া কথা এগৰাকী প্ৰধানমন্ত্ৰীৰ মুখত আচলতে হ'ব নাপায়। আৰু সেই কাৰণে সদৌ অসম ছাত্ৰ সন্থাই নিৰৱচ্ছিন্নভাৱে এই আন্দোলন অব্যাহত ৰাখিছে। এতিয়া শেহতীয়াভাৱে নিৰ্বাচনী প্ৰচাৰ সভাত তেওঁলোকে কৈছে বা ইস্তাহাৰত কৈছে যে চৰকাৰ আহিলে তেওঁলোকে কা বলবৎ কৰিব। সদৌ অসম ছাত্ৰ সন্থাৰ স্পষ্ট কথা, আমি কেতিয়াও এই আইন মানি নলওঁ আৰু এই আইনৰ বিৰুদ্ধে ৰাজপথ খেলপথাৰত সমান্তৰালভাৱে আন্দোলন চলি থাকিব আৰু আইনী যুঁজ অব্যাহত থাকিব। প্ৰধানত এই আন্দোলনক আচলতে ভেহুচালি কৰি বিত্তমন্ত্ৰীগৰাকীয়ে এটা কথা কৈছে যে এতিয়া ভাস্কৰ আৰু কেইবাগৰাকীও আছে, আমি তেওঁলোকৰ পৰাও জানিব বিচাৰিম। ভাস্কৰ আৰু বহু কেইগৰাকী তাত আছে, তেওঁলোকৰ পৰাও জানিব বিচাৰিম। তেওঁ অসম চুক্তি ৰূপায়ণ মন্ত্ৰী আছিল, অসম চুক্তি ৰূপায়ণ কৰাৰ ক্ষেত্ৰত তেওঁলোকে কি কৰিলে সেই কথা তেওঁ নিজে প্ৰশ্ন কৰক। কাৰণ অসম চুক্তিৰ ৬ নং দফা কাৰ্যকৰী কৰাৰ কাৰণে উচ্চস্তৰীয় সমিতি গঠন কৰা হ'ল। উচ্চস্তৰীয় সমিতি গঠন কৰাৰ পিছত উচ্চস্তৰীয় সমিতিয়ে নিৰ্দিষ্ট সময়ৰ ভিতৰত প্ৰতিবেদন তেওঁলোকক দাখিল কৰিবলৈ গ'ল, কিন্তু কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে প্ৰতিবেদন ল'বলৈ সময় নাপালে। এতিয়া প্ৰতিবেদন ক'ত আছে? সেই প্ৰতিবেদনখন দাঁড়িয়ে কময়ে তেওঁলোকে যি কৰিম বুলি কৈছিলে সেই প্ৰতিবেদনখন তেওঁলোকে কাৰ্যকৰী কৰি দেখো। এটা কথাটো আছে, যোৱাকালি অখিল গগৈ এখন পত্ৰ দিছিলে, তাত তেওঁ কাৰাগাৰৰ পৰা যিখন পত্ৰ দিছিল তাত এটা কথা স্পষ্ট উল্লেখ কৰিছিলে যে কাৰাৰুদ্ধ হৈ থকাৰ বাবে এতিয়া কা আন্দোলন হওক বা যি নদী বান বিৰোধী আন্দোলন হওক সেই আন্দোলন কিছু পৰিমাণে হ'লেও সীমিত অৰ্থাৎ বন্ধ হোৱাৰ দিশে বুলি কৈছিল। আজি আকৌ আপোনালোকৰ আৰম্ভ হৈছে। নাই চাওক, যোৱা বছৰ মাৰ্চ মাহৰ আজিৰ দিনটোৰ পৰাই কৰোণা মহামাৰীৰ সংক্ৰান্তত সকলো দেশতেই পৃথিৱীতে লকডাউন আৰম্ভ হৈছিলে আৰু লকডাউন আৰু পৰীক্ষাৰ পৰিপ্ৰেক্ষিতত কা আন্দোলনৰ কিছু সীমিত হোৱাটো সঁচা কথা, কিন্তু কা আন্দোলনৰ যিটো ধাৰণা, কা আন্দোলনৰ যিটো মানুহৰ মনত যিটো দৃঢ়তা, এই দৃঢ়তা কিন্তু কমি যোৱা নাই। ছাত্ৰ সন্থাই দুলীয়াজান অধিৱেশনতো এই কথাটো প্ৰতিনিধি সভাৰ জৰিয়তে কথাটো স্পষ্ট কৰিছে, যোৱা পৰহিৰ প্ৰতিনিধি সভাৰ জৰিয়তে ছাত্ৰ সন্থাই স্পষ্ট কৰিছে। কাৰ যিটো বিৰোধিতা, কা বিৰোধিতাৰ স্থিতি ছাত্ৰ সন্থাই স্পষ্টভাৱে কৰি যাব। কা আন্দোলন, কা বিৰোধী যি গণতান্ত্ৰিক আন্দোলন, এই গণতান্ত্ৰিক আন্দোলন ৰাজপথত ন্যায়ালয় আন্দোলন সমসাময়িকভাৱে চলি আছে। এইবাৰ প্ৰতিবাদত, এইবাৰৰ আন্দোলনত ছাত্ৰ সন্থাই কথাটো কৈছিলে যে এইবাৰৰ ছাত্ৰ ছাত্ৰীয়ে, অসমৰ ছাত্ৰ ছাত্ৰীয়ে কা আন্দোলনো কৰিব, তাৰ লগতে নিজৰ কামো কৰিব আৰু পঢ়িবও। গতিকে আমি গোটেইখিনি কাম সমানে আগবঢ়াই নিয়াৰ স্বাৰ্থতে পঢ়া শুনা, কাম কাজ আৰু লগতে কা বিৰোধী যিটো আমাৰ প্ৰতিবাদ, এই প্ৰতিবাদ অব্যাহত আছে। ই কোনো কাল সীমিত হোৱাৰ কথা নাই। কা আন্দোলন মুখিমূল কৰাৰ কাৰণে চৰকাৰে ষড়যন্ত্ৰ কৰিছে। এই ষড়যন্ত্ৰ কিন্তু উফৰাই দিবৰ কাৰণে কিন্তু অসমৰ জনসাধাৰণে, ছাত্ৰ সমাজে কিন্তু বাৰে বাৰে কা বিৰোধী আন্দোলন, কা বিৰোধী প্ৰতিবাদ গণতান্ত্ৰিকভাৱে অক্ষুণ্ণ ৰাখিবলৈ আগবাঢ়ি গৈছে। ধন্যবাদ থাকিল। সেয়া আছিল দীঘলী পুখুৰীৰ পাৰৰ পৰা আমি দেখুৱালোঁ। ভাস্কৰ, ধন্যবাদ জনাইছোঁ। এই মুহূৰ্তত দীঘলী পুখুৰীৰ পাৰৰ পৰা পোনপটীয়াকৈ আমি দেখুৱালোঁ আজি যিহেতু এনেধৰণে ৰাজ্যজুৰি আছুৱে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে, কা বিৰোধিতাৰে আঞ্চলিক আৰু জিলা পৰ্যায়ত প্ৰতিবাদ সাব্যস্ত কৰিছে আছুৱে, 12 ঘণ্টীয়া অনশন কাৰ্যসূচী গ্ৰহণ কৰিছে আছুৱে।